হয়, মই প্ৰায় 7-8 বিঘা মাটিত বৰ্তমান এই কল আৰু অমিতা লগাই থৈছোঁ। বাকী অন্য অন্য খেতি আছে, সেইবিলাক ধৰক সৰিয়হ আছে, সৰিয়হ কমচে কম 60-70 বিঘামানত আছে। ধান খেতি আছে তেনেকৈ 60-70 বিঘামান। বাকী অন্য আৰু অন্য ৰবি শস্যও আছে, ধৰক ৰঙালাও জাতীয়। বাকী মই এইবিলাক কেনেকৈ কৰিবলৈ কৰিলোঁ, ধৰক মই একচুৱেলি বহুদিন বাহিৰত কৰ্মসূত্ৰে আছিলোঁ, যিহেতু মই ফৌজত আছিলোঁ BSFত। তাত থাকোঁতে মই অনেক জেগা ঘূৰি মেলি তাত অন্য বাহিৰৰ খেতিবিলাক দেখি শুনি মানে দেখি তাত ধৰক মই আহি ইয়াত কৰাৰ চেষ্টা কৰিছোঁ অলপমান। যিহেতু আপুনি কৰ্মসূত্ৰে BSFত আছিল, কিন্তু BSFত চাকৰি কৰি অৱসৰ গ্ৰহণ কৰি আচলতে ঘৰত বহি নাথাকি কৃষিখণ্ডৰ লগত কৃষিখণ্ডত জড়িত হ'লোঁ মানে মই ধৰক আমি একচুৱেলি আগতেও কৃষিৰ লগতেই আছিলোঁ, যোৱাৰ আগতেও, আৰু তাত গৈও দেখিলোঁ মানে কৃষিত মানুহে বহুত লাভান্বিত মানে হৈছে। আৰু মই এনেও আমি ফৌজী মানুহ, ফৌজত থাকি এনে ধৰক কোনো বহি থকাৰ ছিষ্টেমটো নাইয়ে, ধৰক আমি ইয়াতো আহি তেনেকেই নিজৰ ফিজিকেলৰ কাৰণে হওক বা যিকোনো এটা কৰাৰ ইচ্ছা, ধৰক বাহিৰত দেখি আহিছোঁ বহুত ডাঙৰ ডাঙৰ খেতি, তাৰো অলপমান আমাৰ ইয়াতো কৰি মানে কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু। যিটো কৃষিৰ প্ৰতি মনোযোগ দিলে আচলতে বছৰি মোটামুটি ধৰক কৰিলে মানে বহুত হয়ে, নকৰিলেতো নহ'ব। আমি এতিয়া কমচে কম 15-20 লাখৰ ভিতৰত ইনকম হয় আমাৰ বছৰেকত খেতিত। আমি গতিকে ইমান কোনো হেৰি নোহোৱাকৈ এতিয়া চাওক, আমি এতিয়া চাকৰি মই একচুৱেলি ভলণ্টিয়াৰ আহিলোঁ, আহি পিনি ইয়াত বাহিৰত দেখি আহি ইয়াত অলপমান ইয়াতো যাতে সেইটো কৰিব পাৰোঁ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াত আহি কৰিলে ধৰক কিমান লাভৱান হ'ব পাৰি, আমাকে দেখি আৰু 10জনে যাতে কৰে সেইটোকো আমি চাইছোঁ। গতিকে আমাৰ ল'ৰা ছোৱালী বাহিৰত নগৈ মানে কৰ্ম বিচাৰি, তেওঁলোকে যদি ইয়াতেই এনেকৈ চৰকাৰে দিয়া বহুত সুবিধা দিছে লৈ মেলি কৰে, অকলে নোৱাৰিলেও ধৰক এটা গোট বনাই বা 2-3জন মিলি কৰিলে বহুত লাভৱান হ'ব তেওঁলোক। আপোনাৰ নামটো আৰু জেগাটুকুৰ নাম কি? মোৰ নাম ৰবীন শইকীয়া, মোৰ জামুগুৰি হয়।